হোৱাটছআপ গাইজ কি খবৰ আশা কৰোঁ সকলো ভালে আছা এণ্ড মই আহি আছোঁ বৰ্তমান লখিমপুৰ মোৰ লগত আছে এইফালে প্ৰসেনজিৎ আছে হাই প্ৰসেনজিৎ মোৰ ভাইটি হয় আমি আহিছোঁ আপোনালোকে যদি প্ৰশিফ্টাৰ অগ্নিক ইউটিউব চেনেলটো চাই তেনেহ'লে গম পাইছে অগ্নিকে কলচাম ৰাইড মাৰি আছে চ' তাৰ লগত অলপ ৰাইডত জইন কৰিব আহিছোঁ আৰু সি আমাৰ ঘৰলৈ যাব তাৰ কাৰণে একদম পূৰা গাহৰি মাংস আনি থৈ আহিছোঁ মই একচুৱেলি আমি 63 কিলোমিটাৰ আগবাঢ়ি আহিছোঁ আৰু আকৌ তাৰ লগত আকৌ মানে ৰাইডত জইন কৰিম মোৰ আজি বাইকটো অনা নাই মানে মোৰ বাইকটো অলপ মানে কেছ হৈ গ'ল কিবাকিবি মানে অলপ প্ৰব্লেম হৈ আছে প্ৰব্লেমখিনি ঠিক কৰিব লাগিব সেয়েহে মানে প্ৰসেনজিতৰ একজেক্ট ফোন লৈ আহিছোঁ এতিয়া গৈ ফাৰ্ষ্ট টাইম আমি য়ামাহা ডিলাৰ যাম য়ামাহা ডিলাৰত গৈ মোৰ MT-100 যিকেইটা বস্তু মানে ক্ৰেছ হ'লে অলপ ডেমেজ হৈ গৈছে এইকেইটা বস্তু মানে মই ৰিপেয়াৰিং নকৰোঁ নতুনকৈ লগাই দিম মানে এইকেইটা বস্তু অৰ্ডাৰ কৰোঁ me for who I can't go back to walking through all the dust memories and frame a past we simply left fade but I don't close the door waiting a chance for when we'll be back again এনেকৈ চঙান্দি পালোঁ অলপ ৰখিছিলোঁ আৰু অলপ দূৰ আছে লখিমপুৰলৈকে গ'লো লখিমপুৰ গৈ চাওঁ আমাৰ ডিলাৰ পাই গ'লোঁ মোৰ বাইকৰ মই বস্তুকেইটা অৰ্ডাৰ কৰি থৈ যাম মই MT-100 বস্তু কেইটামানৰ কথা জানিব লাগিছোঁ মানে মই নাপাওঁ ইয়াত Go back to এইটো ডাং খাই গৈছে সুদীপ ডাং খাই গৈছে সুদীপ দাটো পুৰা ডাং খাই গৈছে I live inside my own world of make-believe kids screaming in the cradles profanities I see the world through ice covered in ink and bleach cross out the ones who heard my cries and watched me weep এতিয়া আছোঁ আমি হোটেল আইমনিত আৰু এইফালে অগ্নিকে পূৰা ষ্টেটাছ দি আছে
আইজনী। আচ্ছা, এতিয়া আছোঁ আইজনী হোটেলত, হোটেল নিছোঁ হোটেলত, এতিয়া আছোঁ আইজনী হোটেলত আৰু মোৰ ছাইডত আছে এইফালে চিনি পায়েই, আগতো মোৰ চেনেলত আহিছে আইজনী। চ' ৰাইড কেনেকুৱা হৈছে? বঢ়িয়া কৰি আছে। আৰু কেইদিন আছে? 2 দিন আছে। আৰু নেক্সট ৰাইড চাউথ ইণ্ডিয়া মাৰিম চাগে। আচ্ছা, তাৰপৰা এটা মানে বহুতৰ প্ৰশ্ন আছে দেই, মই সুধিম মানে তুমি মানে যিটো বাইক চলাই আছা তোমাৰ নিজৰ নে বেলেগৰ? সেইটো মই জানো, এইটো এতিয়া বৰ্তমান বেলেগত চলাইছোঁ। আচ্ছা, তাকে বহুতে জানিব বিচাৰি আছে। এতিয়া ইয়াৰ পাছত কৈ যাম, বিশ্বনাথ চাৰিআলি আমাৰ ঘৰত তোমাৰ লগত সোমাই গ'লে বিশ্বনাথ চাৰিআলি। আচ্ছা ঠিক আছে, তো চাই থাকক কি হয়। হাফ গ্লভছ है हाँ ओके হাই দিয়া মোৰ বাইকখন বহুত মিছ কৰিছোঁ দেই, মোৰ বাইকটো মিছ কৰিছোঁ দেই। নাই আৰু ক্লিয়াৰ হৈছে আই ডোন্ট নো। ব'লা তামোল চামোল খাই লওঁ ব'লা। Yeah. এইফালে অগ্নিক দাস ছাবস্ক্ৰাইবাৰ মানে এইফালে অগ্নিকে পূৰা কৰ্ণাৰ মাৰিব বোলে। চ' ৰখি আছোঁ কৰ্ণাৰ কেপচাৰ কৰিবলৈ। এইফালে সুদীপ আহি গ'ল, এই অ'কে গাইজ, দিনটো বঢ়িয়াকৈ পাৰ হ'ল। এতিয়া আমাৰ ঘৰ পালোহি, ইহঁতি আমাৰ ঘৰত অলপ ৰ'ব, তাৰপাছত বিশ্বনাথ চাৰিআলি যাব। চ' মজা লাগিল মুঠতে আজি দিনটো বঢ়িয়াকৈ গ'ল গাইজ। এণ্ড যদি ভিডিঅ'টো ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট তোমালোকে জানাই যি কৰিব লাগে, চ' এইখিনি কৰি দিবা। এণ্ড বাই বাই গাইজ, নেক্সট ভিডিঅ'ত লগ পাম। Invisible.